আপনার বিরুদ্ধে যেখানে অভিযোগ সেখানে সঁচা নে মিছা? মিছা মিছা মিছা, আপনি একেটা মাটিকে 20 জনের উপর ব্যক্তি, 20 জনের উপর ব্যক্তিক বেচা নাই। 5 বিঘা 2 কঠা 6 লেচা মাটি 20 জন ব্যক্তিক 1 কঠাকে বেচিব পারি সেটা মই জনাত। এজাহারে দেখুন বহুত কিছু পড়িছে, এজাহার দিছে, দুইকেজনে লৈছে, তেওঁলোকে পয়সা দিব নোৱাৰিলে সময়ত, সেইকাৰণে তেওঁলোকে এজাহাৰ দিছে। এতিয়া পয়সা দিব নোৱাৰি পেলাই কৰিছে, পয়সা দিব নোৱাৰিলে আপুনিহে দিব লাগিছে তেওঁলোকৰ বিৰুদ্ধে। মই তেওঁলোকৰ বিৰুদ্ধে দিয়া নাই, তেওঁলোকক মই মানুহজনে নাছিলোঁ ইয়াত, মই আহি পাইছোঁহে যোৱাকালি, যোৱাকালি আহি পোৱাৰ লগে লগে এইটো ঘটনা। এজন ব্যক্তি আৰু তেওঁৰ বিৰুদ্ধে তেজপুৰ সদৰ থানাত এতিয়া 6খনকৈ এজাহাৰ দাখিল কৰিছে এজাহাৰকাৰীয়ে। আৰু আমি দেখুৱাইছোঁ এইজন যিজন অভিযুক্ত হৃষিকেশ দাস, আৰু এই ব্যক্তিজনৰ বিৰুদ্ধে 6জনকৈ ব্যক্তিয়ে এজাহাৰ দাখিল কৰিছে। আৰু এটাই অভিযোগ সেয়া হৈছে সেইজন ব্যক্তিয়ে তেজপুৰ পৰুৱা যি হাৰিগাঁও, সেই হাৰিগাঁৱৰ এটা বিশেষ মাটি 20জনৰ অধিক লোকক তেওঁ বিক্ৰী নামত আগধন আদায় লৈছিল। আৰু পৰৱৰ্তী সময়ত এই ব্যক্তিজন পলাই ফুৰিছিল। আৰু কালি এজনো গ্ৰাহক আছিলে, এই যুৱকজনে তেওঁক তেজপুৰ এটা স্থানত তেওঁক লগ পাই থানালৈকে লৈ আহে। ঘটনা সন্দৰ্ভত কোৱাচোন। ঘটনাটো মানে আমাৰ তাৰ জানুৱাৰী মাহত আমি তাক মাটি চাই পেলাই আমি তাক এডভান্স দিছিলোঁ টকা 1,22,000। মোক বৰ্তা দিছিলে ৰাজু বাজপৰ, কিশোৰ বাজপৰ, শংকৰ দাস আৰু পাৰস বাজপৰ মোৰ নাম। আমি তাক মাটিটো চাই পেলাই আমি এডভান্স দিছোঁ, মই 1,22,000 দিছোঁ, মোৰ খুৰাই 1,24,000 টকা দিছে, বৰ্তাই 1,00,000 দিছে, আৰু এই শংকৰ দাসে কিমান দিছে তাত কাগজত লিখা আছে। আমি এইকেইটা দিছোঁ, দিয়া পেলাই তাতে মানে আমি তাক আমাৰ পাৰ্মিশ্যনৰ কাৰণে কৈছে বোলে তুমি এপ্লাই কৰিম, তোমাক এটা ডকুমেণ্টছ দিয়া। আমি ডকুমেণ্টছকেইটা দি দিলোঁ, দিয়াৰ পাছত আকৌ এই মানুহটো গুৱাহাটী গুচি গ'ল, বোলে মোৰ ছোৱালী বেমাৰ, মই চেন্নাইত যাওঁ। আকৌ চেন্নাইত গুচি গ'ল, চেন্নাইৰ পৰা 2 মাহ 3 মাহ তাৰ পৰা তাক ফোন মাৰি আছোঁ, আজি আহিম, কালি আহিম, 15 দিন পাছত আহিম, নেক্সট মাহ আহিম, আহি আমি আহিম কৰি পেলাই একদম আজি এই আজি শেষ, আজি শেষটো কালি পাইছোঁ তাক। আমি STCত পালোঁ, STCত মই পাই পেলাই তাক থানাত মই লৈ জনাত। তোমাৰ নিচিনাকৈ কিমানজন মানুহে দিছে? মোৰ জানা মতে 20-22 জনমান মানুহ আছোঁ আমি, চবেই কালি মানুহকেইটা আহিছিলে আমাৰ থানাতে, চবে মাটি একেটাই, মাটি একেটাই, এটাই ফ্লৰৰ মাটি, চব এনেকৈ এটা মাটিকে বিভিন্ন 20 জনৰ ওপৰত, চবক প্ৰত্যেকৰ পৰা এডভান্স লৈছে, কাৰোবাৰ পৰা 5 লাখৰ লৈছে, কাৰোবাৰ পৰা 20 লাখৰ লৈছে, যেনেকৈ মানে পইচা পাইছে লৈছে। 1ৰ পৰা 30-31 লাখলৈকে সৰ্বাধিক একেটা মাটিৰ নামত এইজন তেজপুৰৰ এটা আদ্যবন্ত পৰিয়ালৰ সন্তান হৃষিকেশ দাস, আৰু তেখেতেই বিভিন্ন লোকক মাটিৰ নামত প্ৰলোভন দি তেওঁ ইতিমধ্যে টকা আত্মসাত কৰিছিল, আৰু অৱশেষত এইজন যুৱকে তেওঁক কৰায়ত্ব কৰি আৰক্ষীক চম্ভাই দিছে।